নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুনকৈ অসমৰ ল'ৰা ছোৱালীৰ বাবে আহিছে এটা ভাল খবৰ। নতুনকৈ অসমৰ ল'ৰা ছোৱালীৰ বাবে গ্ৰেড 4ৰ পদ মুকলি হৈছে, পিয়ন আৰু চকীদাৰৰ পদ মুকলি হৈছে। ইয়াৰ বাবে অৰ্হতা বিচাৰিছে ক্লাছ 8 পাছ কৰিলে বা মেট্ৰিক পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। অসমৰ 2খন জিলাত এই পদখিনি মুকলি হৈছে আৰু বাকী কিছুমান জিলাত আপোনাৰ কেইদিনমান পিছত পদ মুকলি হোৱাৰ বহু বেছি সম্ভাৱনা আছে। ছ' এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। আজিৰ আমাৰ ভিডিঅ'টোৰ প্ৰথম ৰিক্ৰুইটমেণ্টটো মুকলি হৈছে নলবাৰী জুডিচিয়াৰী ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। এইটো এটা আপোনাৰ গভৰ্ণমেণ্ট চাকৰি হয় আৰু ইয়াৰ বাবে আপোনালোকৰ যিবিলাক পদ মুকলি হৈছে, পদবিলাকৰ নাম হৈছে আপোনাৰ পিয়ন আৰু ড্ৰাইভাৰৰ পদ মুকলি হৈছে। টোটেল আপোনাৰ 8টা পদ মুকলি হৈছে আৰু ইয়াত যিবিলাক আপোনাৰ পিয়নৰ পদ মুকলি হৈছে, পিয়নত আপোনাৰ 6টা পদ মুকলি হৈছে, আনৰিজাৰ্ভসকলৰ বাবে 4টা আৰু OBC MOBCৰ বাবে 2টা পদ মুকলি হৈছে। এডুকেশ্যনৰ কোৱালিফিকেশ্যন বিচাৰিছে মিনিমাম আপোনালোকে ক্লাছ 8 পাছ কৰিব লাগিব আৰু ইয়াৰ বাবে আপোনাৰ চেলাৰি হ'ব 12,000 টকাৰ পৰা 37,500 টকা, লগতে আপোনাৰ গ্ৰেড পে থাকিব 3,900 টকা। নেক্সট যিটো পদ মুকলি হৈছে ড্ৰাইভাৰৰ, আপোনাৰ 1টা পদ মুকলি হৈছে, মিনিমাম আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ 8 পাছ কৰিলে আবেদন কৰিব পাৰিব আৰু ইয়াৰ বাবে আপোনালোকৰ ড্ৰাইভিং লাইচেন্স থাকিব লাগিব। আৰু এতিয়া ইয়াৰ বাবে চাই ল'ব, চেলাৰিটো হ'ব 14,000 টকাৰ পৰা 49,000 টকা, লগতে গ্ৰেড পে থাকিব 5,200 টকা। নেক্সট যিটো পদ মুকলি হৈছে, এই পদটোৰ নামো ড্ৰাইভাৰৰ পদ মুকলি হৈছে, 1টা পদ মুকলি হৈছে, মিনিমাম আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ 8 পাছ কৰিলে আবেদন কৰিব পাৰিব আৰু ইয়াৰ বাবে আপোনালোকৰ ড্ৰাইভিং লাইচেন্স থাকিব লাগিব। আৰু ইয়াৰ বাবে আপোনাৰ চেলাৰিটো ফিক্সড হ'ব 15,000 টকা। আৰু লগতে এজ লিমিট বিচাৰিছে 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত হ'ব লাগিব আৰু যিসকল SC ST সিহঁতে 5 বছৰ আৰু OBCসকলে ইয়াৰ বাবে OBC আৰু MOBCসকলে ইয়াৰ বাবে 3 বছৰ এজ ৰিলেকশ্যন পাব। এতিয়া চাই ল'ব ইয়াৰ বাবে যিটো ছিলেকশ্যন প্ৰচেছটো হ'ব, পিয়নৰ পত্ৰৰ বাবে আপোনালোকে ৰিটেন টেষ্ট এটা দিব লাগিব। সেই ৰিটেন টেষ্টটোত আপোনাৰ 50 মাৰ্ক থাকিব আৰু লগতে ছাবজেক্টবিলাক হৈছে আপোনাৰ এছামিজ, জেনেৰেল ইংলিছ, জেনেৰেল মেথামেটিক্স, জেনেৰেল নলেজ আৰু ৰিজনিং হ'ব। আৰু ইয়াৰ বাবে আপোনালোকে কোৱালিফাই কৰিবলৈ হ'লে 60% পাব লাগিব, তাৰপিছত আপোনালোকৰ ফাইভা হ'ব, ফাইভাত আপোনাৰ থাকিব 20 মাৰ্ক। এতিয়া চাই ল'ব যিটো আপোনাৰ ড্ৰাইভাৰৰ পদ হৈছে, সেই পদটোৰ বাবে আপোনালোকৰ যিটো ছিলেকশ্যন প্ৰচেছ হ'ব, সেই প্ৰচেছটো আপোনাৰ প্ৰথমতে এটা ড্ৰাইভিং টেষ্ট হ'ব, তাত আপোনাৰ 25 মাৰ্ক থাকিব। তাৰপিছত আপোনালোকৰ যিসকলে সেই ড্ৰাইভিং টেষ্টটোত কোৱালিফাই কৰিব তাৰপিছত সিহঁতৰ বাবে ফাইভা টেষ্ট হ'ব আৰু ফাইভাটোত আপোনাৰ 20 মাৰ্ক থাকিব। এতিয়া চাই ল'ব ইয়াৰ বাবে আপোনালোকে আবেদন কৰিব হ'লে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব, মানে ইমেইল এড্ৰেছৰ সহায়েৰে আবেদন কৰিব লাগিব। আপোনালোকৰ সকলোবিলাক ইম্পৰ্টেণ্ট ডকুমেণ্ট চাই ল'ব ডকুমেণ্টছখিনি, এই ডকুমেণ্টছখিনি আপোনালোকে স্কেন কৰি PDF কৰি আপোনালোকে এই ইমেইল এড্ৰেছটোত চেণ্ড কৰিব লাগিব। ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত সবিশেষ পাব। ইয়াৰ ইমেইল এড্ৰেছটো হৈছে recruitment.dsj@gmail.com। এতিয়া চাই ল'ব ইয়াৰ বাবে যদি আপোনালোকে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে ইয়াৰ এপ্লিকেশ্যন ফৰ্মখন ইয়াত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আৰু যদি আপোনালোকে এডভাৰ্টাইজমেণ্ট পঢ়ি চাব বিচাৰিছে তেতিয়াহ'লে ইয়াত ক্লিক কৰি ইয়াৰ ওপৰত আপোনালোকে পঢ়ি চাব পাৰি। এতিয়া চাই ল'ব নেক্সট যিটো পদ মুকলি হৈছে, সেই পদটো মুকলি হৈছে আপোনাৰ গোলাঘাট জুডিচিয়াৰী ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনাৰ 2টা পদ মুকলি হৈছে, ইয়াত আপোনাৰ পিয়ন আৰু নাইট চকীদাৰৰ পদ মুকলি হৈছে। ইয়াৰ বাবে আপোনালোকৰ এডভাৰ্টাইজমেণ্টটো মুকলি হৈছে 18 জুন 2021 চনত আৰু ইয়াৰ লাষ্ট ডেট 15 দিন পিছত হ'ব, মানে আপোনাৰ 3 জুলাই 2021 চন হৈছে ইয়াৰ লাষ্ট ডেট। এতিয়া চাই ল'ব ইয়াত যিটো পদ মুকলি হৈছে, প্ৰথম পদটোৰ নাম হৈছে আপোনাৰ পিয়নৰ পদ মুকলি হৈছে, ইয়াত আপোনাৰ 1টা পদ মুকলি হৈছে। ইয়াৰ বাবে আপোনাৰ চেলাৰি হ'ব 12,000ৰ পৰা 37,500 টকা, লগতে আপোনাৰ গ্ৰেড পে থাকিব 3,900 টকা। ইয়াৰ বাবে এডুকেশ্যনৰ কোৱালিফিকেশ্যন মিনিমাম আপোনালোকে ক্লাছ 8 পাছ কৰিলে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট যিটো পদ মুকলি হৈছে, এই পদটোৰ নাম হৈছে আপোনাৰ নাইট চকীদাৰৰ পদ মুকলি হৈছে। টোটেল আপোনাৰ 1টা পদ মুকলি হৈছে, ইয়াৰ বাবে আপোনাৰ চেলাৰি হ'ব 12,000ৰ পৰা 37,500 টকা, লগতে গ্ৰেড পে থাকিব 3,900 টকা। এতিয়া চাই ল'ব ইয়াৰ বাবে আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ 8 পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। নেক্সট চাই ল'ব ইয়াৰ বাবে আপোনাৰ এজ লিমিট বিচাৰিছে 18 বছৰৰ পৰা 44 বছৰৰ ভিতৰত হ'ব লাগিব আৰু যিসকল SC ST সিহঁতে 5 বছৰ আৰু OBCসকলে 3 বছৰ ইয়াৰ বাবে এজ ৰিলেকশ্যন পাব। এতিয়া চাই ল'ব ইয়াৰ বাবে আপোনালোকে আবেদন কৰিব হ'লে আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি আপোনালোকে গোলাঘাট জুডিচিয়াৰীৰ হেড অফিচত আপোনালোকে চেণ্ড কৰিব লাগিব আৰু আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড কৰিব হ'লে ডিছক্ৰিপশ্যনত ইয়াৰ লিংক পাব। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাৰিব। এনেকুৱা ভিডিঅ' পাই থাকিবৰ বাবে।